Hi dosto, welcome to Lakhon Blogoloi. Amar dada to ghorot mane bikhat obhineta KK sir aro Tora baidu ahise. Kibar mane hari shooting or karone. Gotike blog video to arambho koru. Ke mur ghor pa beshi dur nohoy dada to ghor ahise aro mane dada to ghor goyesu blog. Blog thireke kotha patim ami. Tora by the law, Kotavatim, Kekas are low to Kotavatim. One of them. You are shooting up on a complete. Key light to Lalisa. Light to Lalise, a row of hood are out of hood are out of hood. They are good shooting, they say, block, down block. Why I saw a man that out of hood, they do at a shooting solace, a row. Shooting solely as a man a pitch hider, got to get a hippo, a happy sort more to a carman by core put him or by column. After looking at Hinek and Monty, he called a video to side the keyboard. To a man, Tora by daughter, shooting solely as a letter, a row, Kekesaro man, homo in a tector, tectoman at high jabolica wiggle, a rama, Tora by door, man, husband, yeah, cinepices, I gave no look. Dada, amai dada to ghorta hi kin kapale. Hal lagile, bor dunia puri bek. Har usorte kolongkon guise, kolong noy kon kopili. Bor dunia zaga, bor bhal zaga. Dunia lagise bagza. Agote aisu ebar dubar kine shooting kapale aansu ebar aji potam aisu. Bor dunia zaga. Ne apna naam tu? Mun naam Sanjeev Buragoi. Aro baidu asa sege bitor. Asa bitor te asa kapur hala asa. Ami belak sorito ata kori aisu ebar Siddharthor potam direction kori se. এখন শর্ট ফিল্ম আকা কৰিছো সকলে চাব কিতে লকে দিব বৰ এখন কেতিয়া দিব এক্স্যাক্টলি মই এটা কব নোৱাৰো আমাৰ মাত্ৰ লাগিব আমাৰ মাত্ৰ লাগিব ঠিক আছে আমাৰ দাদা ৰখত খুবে ভাল লাগিলে আপোনালোকে আহাৰ বাবে আৰু এনেকে যে আহি পাব আপোনালোকে আমাৰো ভাগ্য লাগিব থ্যাংক ইউ গতিকে মই বহুত টাইমৰ পৰা ৰখি আছিল দিনটোৱে বুলি কব পাৰি মানে কি মই হঠাৎ জাগি উঠাও কিন্তু আজি নগলো আপোনালোক মানে আহা গম পাই এই আপোনাক কাম কতি কইব না লাগে কইব আমি আমা কাম কইছো না যদিও মানে জাগি উঠা নাই তথাপি মই আছো ইয়াতে মানে অলপ মাকুমান সিনে মারি আছো ঠিক আছে আৰু আপোনালোকেও জানে সাগে মোৰ কথা মই মানে অলপ যেহেতু ডাব বেপাৰি আৰু হঠাৎ ডাব বেছিব যাও জাগি উঠাওনত গতিকে দাদাহতে আহিব মানে কম পাই মই নগলো আৰু আপোনালোকক মই ধুনিয়াকে চিনাকি কৰি দিছো আৰু আমাৰ তৰা বাইদেউ আছে আমাৰ মেম গতিকে তৰা বাইদেউৰ লগতো মই দুআষাৰ কথা পাতিম আৰু আপোনালোকক মই চিনাকি কৰি দিম দাদা ধন্যবাদ থ্যাংক ইউ বৰাতি এয়া হৈছে আমাৰ তৰা বাইদেউ আৰু তৰা বাইদেউক নিশ্চয় চিনি পাইছে সাগে আৰু তৰা বাইদেউক যেহেতু মই দিনটো ৰখি আছিল দুআষাৰ মানে ব্যাখ্যা ল'ব কাৰণে আজি যেহেতু আমাৰ বাগজাপ আমাৰ দাদাহঁতৰ ঘৰত নিজৰ দাদাহঁতৰ ঘৰতে আহিছিলে গতিকে আজি দিনটো আমাৰ ইয়াতে কেনেকুৱা পালে বাইদেউ ভাল লাগিছে আপোনালোকে বহুত সহযোগিতা কৰিছে আমি ইয়াত গম পাইছে সকলোৱে আমি আমাৰ মৰমৰ সিদ্ধাৰ্থ দাৰ প্ৰযোজনা আৰু পৰিচালনাৰে এখন ছবিৰ শ্বুটিং আৰম্ভ কৰিছোঁ আজিৰ পৰা নামটো হৈছে অংকুৰ অতি সোনকালে আপোনালোকে ইউটিউবত দেখিবলৈ পাব আৰু ৰাইজে ভাল পালে বিভিন্ন ধৰণৰ চলচ্চিত্ৰ মহোৎসৱ বা প্ৰতিযোগিতাকে পঠোৱাৰ তেওঁ প্লেন কৰিছে আপোনালোকৰ সহায় সহযোগিতা খুব ভাল ওচৰ পাঁজৰ মানুহখিনিয়ে বহুত সহায় কৰিছে আমাক এইটো লাগে সেইটো লাগে জানে শ্বুটিঙত বহুত বস্তু দৰকাৰ হৈ থাকে মানুহে মানে খুব মৰমেৰে আদৰি লৈছে খুব মৰমেৰে সহায় কৰিবলৈ আগবাঢ়িছে বহুত ভাল লাগিছে আৰু এনে গম পাইছেনে যে যি ঠাইত আহিছিলে সেই ঠাইখিনিৰ নাম জানিছে নেকি আগতে গম পাইছিলোঁ বাগজাপ বুলি এনেইতো শুনি থাকোঁ বাৰু আহি পেলাই দেখিছোঁ অথনি মথাউৰি ফালেও গৈ পেলাই দেখিছোঁ বিৰাট ধুনীয়া জেগা আমাৰ কপিলিখনত ল'লেনে যোৱা নাই মই কাইলৈ মানে যাম চাগে আৰু আমাৰ ইয়াতে যে এখন মেলাও হৈ যায় জুনবিল মেলা জুনবিল মেলাটো সৰুৰে পৰা শুনিয়ে আছোঁ খালি মোৰ আজিলৈকে অহাৰ সৌভাগ্য হোৱা নাই
ভিডিও সিডিও আজিকালি ভিডিওটো পটককে পোৱা যায় ভাবি আছো কেতিয়াবা মানে কি মোৰ ফালৰ পৰা নিমন্ত্ৰণ দিছিল যেতো জানুৱাৰী 18-19 তাৰিখৰ পৰা মানে হাই মেলাখন আৰম্ভ হ'ব আৰু গতিকে মোৰ ফালৰ পৰা বাইদেউক নিমন্ত্ৰণ দিছো ধন্যবাদ আহিব বুলি আশা আছে আৰু আপোনালোকেও লগ পাব বুলি মোৰ ফালৰ পৰা আশা আছে ধন্যবাদ আৰু গতিকে যিখন চৈত্ৰ মানে লৈছিলে সেইখন আপোনালোকে চাব নাপাহৰিব আৰু ধুনীয়াকে আঁকোৱালি ল'ব আপোনালোকে গতিকে বাইদেউ ধন্যবাদ দিছো আৰু মইতো দাদাৰ লগত চিনাকি কৰি দিছো আপোনালোকক ঠিক আছে ধন্যবাদ যিহেতু দিনৰ দিনটো ইয়াতে মানে শ্বুটিং চলিছিলে আৰু ইতিমধ্যে খামুই দেখিছে চাগে ধুনীয়াকে খামুই খামুই জুমুই লৈছে আৰু আৰু ক'ত আছে কেম্পত যাব ন আৰু চাওক কি ধুনীয়াকে মানে দিনৰ দিনটো ইয়াতে কষ্ট কৰি আছিলে তেওঁলোকে চাওক আৰু আপোনালোকে নিশ্চয় আঁকোৱালি ল'ব ঠাণ্ডা দিন যিহেতু আৰু জুই তাপ লৈ লৈ আছে দাদাহঁতে দাদা এতিয়া ক'লৈ যাব আপোনালোকে টপাতললৈ যাব তাতে কেম্প আছে আৰু আপোনালোকৰ এতিয়া অহাকালিলৈ ক'ত হ'ব অহাকালি ইয়াৰ চাগে পিছবেলা হ'ব ৰাতিপুৱা আমাৰ এইটো সীতা চখলাটো সীতা চখলা যাব থেংক ইউ দাদা ইয়াতে আমাৰ ইয়াতে আহি কেনেকুৱা পালে থেংক ইউ ধন্যবাদ আৰু আমাৰ এইজন দাদা আমাৰ দাদাহঁতৰ ঘৰতে আহিছিলে তেওঁলোকে তৰা বাইদেউ আহিছিলে কে কে ছাৰ আহিছিলে আৰু তৰা বাইদেউ হাজবেণ্ডছো আহিছিলে ধুনীয়াকে মই চিনাকি কৰিয়ে দিছোঁ আপোনালোকক আৰু আপোনালোকে কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাব মই আহি আহি ঘৰ পালোঁ আহি যিহেতু তৰা বাইদেউ আৰু তৰা বাইদেউ হাজবেণ্ড আৰু এইফালে কে কে ছাৰ তেওঁলোকে এই শ্বৰ্ট ফিল্মখনৰ শ্বৰ্ট ল'ব আহিছিলে আমাৰ এই পাকজাব গাঁৱতে এতিয়া চাওক ইমান ঠাণ্ডা দিনত আৰু তেওঁলোকে এনেকৈ শ্বৰ্ট ল'ব আহিছে প্ৰায় ৰাতিপুৱাই আহিছে ৰাতিপুৱাই অহা ৰাতিপুৱাৰ পৰা এতিয়া বাজিল 8টা গতিকে 8টা বাজি গ'ল এতিয়ালৈকে তেওঁলোকৰ শ্বৰ্ট চলি আছিলে আৰু যিকোনো শ্বৰ্ট ফিল্মেই হওক বা যিকোনো এখন চিৰিয়েলেই হওক গতিকে শ্বৰ্টবিলাক ল'ব যাওঁতে বহুত কষ্টও হয় আৰু বহুত ভাগৰো লাগে আৰু তেওঁলোকে মানে দিনটো যে এনেকৈ কটালে আৰু অহাকালিলৈও আহিব তেওঁলোকে অহাকালিলৈকে আহিব কাৰণ শ্বৰ্ট ফিল্মৰ বহুত বহুত ঠাইত মানে শ্বৰ্ট ল'ব লাগিব তেওঁলোকে গতিকে এই শ্বৰ্ট ফিল্মখন কৈয়ে দিলে যে কেতিয়া ৰিলিজ দিব কি মানে কেইদিনমান দেৰি লাগিব প্ৰায় একমাহ ডেৰমাহমান লাগি যাব তেওঁলোকৰ ৰিলিজ হওঁতে গতিকে শ্বৰ্ট ফিল্মখনৰ নাম হৈছে অংকুৰ গতিকে ভালে লাগিব চাগে আৰু আপোনালোকে নিশ্চয় আঁকোৱালি ল'বই চাগে গতিকে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব পাৰিলে শ্বেয়াৰ কৰিব দেই গতিকে ছাবস্ক্ৰাইব কৰিব আকৌ লগ পাম নতুন ভিডিঅ'লৈ বাই বাই শুভৰাত্ৰি